কামৰূপ জিলাৰ বেদিয়াত বিকাশ যাত্ৰাৰ সামৰণি অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কামৰূপৰ বাইহাটা চাৰিআলি সমীপৰ বেদিয়াত বিকাশ যাত্ৰাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী গৰাকীয়ে 635 কোটি টকাৰ কেবাখনো আঁচনি উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰে। ইয়াৰ উপৰি সমগ্ৰ কামৰূপ জিলাতে 64,000 কোটিৰ কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ উপৰিও 50,000 কোটি ৰাজ্য চৰকাৰৰ দুটা বৰ্ষতে বিকাশৰ গংগা নামিছে ৰাজ্যলৈ বুলি তেওঁ প্ৰকাশ কৰে। উল্লেখযোগ্য যে দুটা বছৰত 97,000 যুৱক যুৱতীক চৰকাৰী চাকৰি দিয়াৰ উপৰিও পুনৰ 38,000 চৰকাৰী চাকৰি দিয়াৰ কথা তেওঁ উল্লেখ কৰে। ইয়াৰ উপৰিও প্ৰতিখন ৰেচন কাৰ্ডৰ বিপৰীতে 5টাকৈ আঁচনি দিয়াৰ কথা তেওঁ উল্লেখ কৰে। বিকাশ যাত্ৰাৰ দ্বিতীয় পৰ্যায় অনুষ্ঠিত কৰিছিলোঁ। এই দ্বিতীয় পৰ্যায়ত আমি 23,000 কোটি টকাৰ আঁচনিৰ শুভ উদ্বোধন অথবা আধাৰশিলা স্থাপন কৰিছোঁ। ইয়াৰ উপৰিও অসমৰ 500খন হাইস্কুলত 7 কোটিৰ পৰা 9 কোটি টকা আগবঢ়াই নতুন ভৱন নিৰ্মাণৰ আঁচনিৰ সৈতেও আমি জড়িত কৰিছিলোঁ। আজি বিকাশ যাত্ৰাৰ সামৰণি পৰিল। কমলপুৰ সমষ্টিৰ বিদিয়াত আমি শেষ সভাখন কৰি বিকাশ যাত্ৰাৰ সামৰণি মাৰিলোঁ। মই অসমবাসী ৰাইজক ধন্যবাদ জনাইছোঁ। 2025 চনত আমি আৰু এটা বিকাশ যাত্ৰা হাতত ল'ম, যাতে বৰ্তমান দুটা বিকাশ যাত্ৰাত আগবঢ়োৱা আঁচনিসমূহ আমি শুভ উদ্বোধন কৰিব পাৰোঁ আৰু নতুন আঁচনিও আমি হাতত ল'ব পাৰোঁ। মই অসমবাসী ৰাইজক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। প্ৰথম বিকাশ যাত্ৰাত আমি 26,000 কোটি টকা, দ্বিতীয় বিকাশ যাত্ৰাত 23,000 কোটি টকা, অতিৰিক্তকৈ হাইস্কুলসমূহৰ বাবে প্ৰায় 4,000 কোটি টকা, গতিকে 23, 26, 49+4 53,000 কোটি টকা, এইটো ৰাজ্য চৰকাৰৰ পুঁজি দি। বাইহাটা চাৰিআলিৰ পৰা সৌৰভ দাসৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ।